স্বাগতম জানাইছো সকলোকে মোৰ এই ট্ৰেঞ্চলেট ক্ৰিয়েটৰ চেনেলটোলৈ। চ' আজি আমি আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। মই জানো মোক কিন্দা, ইয়াত বহা স তেত্ত, মই শুই আছো ন য়ুবলা দু, ক'ত হেৰালে অকল য়ান, মোক যাব দিবানে গম গুময়েন, মোক নিদিলে গম বিতমাং, মোক লাগে গম লাগিদাক, মোৰ আছে নক দুং, মোৰ নাই নক কামা। ধন্যবাদ। ছাবস্ক্রাইব কৰিব আৰু এনেধৰণৰ ভিডিঅ' পাবলৈ।